কিন্তু আমার তালিকাত অন্তর্ভুক্ত করব লাগে কিছু সাংবিধানিক সা সুবিধার কারণে। যদি তালিকাভুক্ত নহয় তেনেহলে আমি সেই সাংবিধানিক সা সুবিধাখিনি আমি নাপাও। তালিকাভুক্ত করাটাকে অনুসূচীকরণ করা বলে কোয়া হয়। আর এই তালিকাভুক্ত বা অনুসূচীকরণের কামটো কেন্দ্রীয় সরকারে করে, তার কারণে পার্লামেন্টের হে অধিকার ক্ষমতা আছে, রাজ্য সরকারের কোনো ক্ষমতা নাই। এটা 1951 চনত যেতিয়া ভারত সরকারে তালিকা প্রকাশ করিলে, অনুসূচী প্রকাশ করিলে, কসারি শব্দটো উল্লেখ করিলে, তারপর ভুনুয়াল সকলক নির্দিষ্টভাবে উল্লেখ করিলে, কিন্তু ঠেঙাল সকলক, করণিয়া সকলক, মদাকী সকলক নির্দিষ্টভাবে উল্লেখ নকরিলে। আর এই নির্দিষ্টভাবে উল্লেখ নকরার কারণে ঠেঙাল কসারি শব্দকিটা লিখি আমি সরকারি সা সুবিধাখিনি নাপাও, মদাহী কসারি শব্দকেইটা লিখি আমি সরকারি সা সুবিধাখিনি নাপাও। খিলঞ্জীয়া জনজাতীয় জনগোষ্ঠী সমূহের ভিতর বা কসারি করণিয়া অন্তর্গত অন্তর্ভুক্ত, আর ইয়াক সরকারের কোনো সন্দেহ নাই, আর ইয়াক সরকারের কোনো দ্বিধা নাই যে জনজাতীয় জনগোষ্ঠী হয়। এই কেন্দ্রীয় বাঁহকাই উৎসব সদৌ করণীয়া কছারী ছাত্র সংস্থার তারপরে এই বৃহৎ সভাখনলে আহি মই সচাই আনন্দিত, আর বৃহৎ সংখ্যক রাইজর স্বতঃস্ফূর্ত অংশগ্রহণে সকলকে আনন্দিত করেছে। আর করণীয়া কছারী সকলের এক আদিম জনজাতি জনগোষ্ঠী হয়, আর যে জ্বলন্ত সমস্যা সমূহ সমাধান করা করবলগিয়া আছে সেইখিনি আমি সরকারখনে খুব ইতিবাচকভাবে কামখিনি আমি আগুয়াই লৈ যাম। তেওঁলোক জনজাতি হয়ে বা তেওঁলোকে জনজাতি সার্টিফিকেটও পায় আছে, কিন্তু করণীয়া শব্দটো যেহেতু কেন্দ্রীয় সরকারের 1951 চনের অধিসূচনাত করণীয়া শব্দটো নাই, এটাকে করণীয়া শব্দটো ব্যবহার করে সার্টিফিকেটখন দিয়াত এটা কারিকরী অসুবিধা হয়েছে। এনে অসুবিধা আমার ঠেঙাল কছারী সকল বা মদাহী সকলের ক্ষেত্রতো আছে, আর মিচিং সকলেরও আছে যে মিচিং শব্দটো সংবিধানত নাই, মিরি বলে পেলে সার্টিফিকেটটো লয়। গতি কছারী বলে করণীয়া কছারী সকলে মদাহী সকলে সার্টিফিকেট পায়ে আছে, পাই থাকিব, কিন্তু নির্দিষ্টভাবে করণীয়া মদাহী ঠেঙাল এই শব্দকেইটা ব্যবহার করে যাতে সার্টিফিকেট পাব পারে, তার কারণে সরকারে ইতিমধ্যে আমি কেন্দ্রীয় সরকারে প্রস্তাব প্রেরণ করেছো, আর আমি পুনর্বার সরকারের ওসর এই অনুরোধ জানাম যাতে সংশোধনীটো করে দিয়ে। আশ্বস্ত করব বিচারিছো যে আপনার আজি দেও জনজাতি আছিল, আজিও আছে, ভবিষ্যতেও থাকিব। ইয়ার বিরুদ্ধে যে ষড়যন্ত্র নকরক, তেওঁলোকৰ ষড়যন্ত্র এটো শেষ হবো, এই নিশ্চিন্ত থাকক, কিন্তু আমি কমসে কম তিন মাস হিসাবে কাম করার প্রয়োজন আছে। আর এই ক্ষেত্রে নিশ্চিতভাবে আমি দিল্লির পর ডিস্ট্রিক্টলৈকে যতে যি করবলে আমি নিশ্চিতভাবে করিম। আমার বিগত অধিবেশনত আমি অর্জুন মুন্ডা ডাঙরিয়ার কথা পাতিছিল, আর সেই কথা আগে আমি পেগু মহোদয়ের কথাখানি অবগত করেছো, তেখেতের পজিটিভ মই ভাবো এই বিষয়টোত। আর শেহতভাবে বিভিন্ন চাকরি বাকরি বা এডমিশনের ক্ষেত্রে কিছু সংকট দেখা দিছে, যে কিছু অফিসারে করণীয়া কছারী লোকসকলের যদি সার্টিফিকেট সেইবিল ডিনাই করেছে, এইটা কিন্তু চূড়ান্ত বেয়া কথা হয়েছে। মই মিনিষ্টার ডাঙরিয়ার সম্মুখতে কইছো, যখন বড় কছারী সার্টিফিকেট লৈ আসলে ক্ষেত্রে কোনো খেলিমেলি হওয়ার দরকার নাই। মই আশা রাখিছো যে তেখেতসকলে এই ক্ষেত্রে তেখেতসকলের যদি জিলেদার অফিসার আছে কমসে কম অবগত করব, আর কিছু ভেরিফিকেশন আহে, ভেরিফিকেশন বা ডি এম বিলাকে ডি সিবিলাকে ক্লিয়ার করব লাগে। এই ক্ষেত্রে মই সরকারের যে দায়িত্ব এই মই পালন করার কারণে মই বিনম্র আহ্বান জানাইছো। সকল করণীয়া কছারী যেনে আমার ঠেঙাল কছারী আছে, সোনোয়াল কছারী আছে, আর এওঁলোক হল করণীয়া কছারী। মাজতে কি হল তেওঁলোকৰ যে এস টি চেচাৰ্জ ক'ৰবাত হেৰাই গ'ল, কিন্তু এইটোৱে ক'ব বিচাৰিছোঁ চৰকাৰে এই ক্ষেত্ৰত কেবিনেটে সিদ্ধান্ত লৈছে, এই প্ৰপজেলটো দিল্লীলৈ পঠাইছে, আৰু ভাৰত চৰকাৰৰ যি আমাৰ জনগোষ্ঠী বা ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্টাৰ আছে
তেখেতৰ ফাইলত গৈছে ইতিমধ্যে তেখেতৰ পৰা এটা কুৱৰী আছে মই জনামতে এই কুৱৰীটো শেষ হ'লে আকৌ তেওঁলোকৰ যিটো জনজাতি মৰ্যাদা পাব এতিয়াও জনজাতি হৈ আছে কেৱল চাৰ্টিফিকেটৰ প্ৰব্লেম হৈ আছে মই ভাবোঁ অতি শীঘ্ৰে এই যিটো কেৰণ আছে এইটো আঁতৰি যাওক আৰু তেওঁলোকে যিটো ষ্টেটাছ পাব লগা আছে পাই থাকোঁ আজি খৰণে কছাৰী ছাত্ৰ সন্থা সপ্তদশ বাৰ্ষিক অধিৱেশন উপলক্ষে আৰু বাঘ গহাই মহোৎসৱ উপলক্ষে ইয়াত উপস্থিত হোৱা আটাইলৈ প্ৰথমতে মই আন্তৰিক শুভেচ্ছা জনাইছোঁ এই জনগোষ্ঠীটোৱে বিভিন্ন সময়ত বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজেদি আজি আহি এইখিনি সময় পাইছে আৰু আপোনালোকে সকলোৱে জানে যে এইখিনি মুহূৰ্তত এই জনগোষ্ঠীটোৰ লোকসকলৰ কাৰণে যথেষ্ট এটা কঠিন সময় বিশেষকৈ চাকৰি বাকৰি পঢ়া শুনা আদি কৰি য'ত য'ত আৰক্ষণৰ মানে তেওঁলোকৰ সুবিধা আছিল সেই গোটেই সুবিধাবিলাকৰ পৰা এই মুহূৰ্তত বঞ্চিত হৈছে কাৰণটো হ'ল যে অসম চৰকাৰৰ ফালৰ পৰা এখন নটিফিকেশ্যন ওলাইছিলে যে শৰণীয়া কছাৰীসকলক শৰণীয়া কছাৰী হিচাপে চাৰ্টিফিকেট দিব লাগে বুলি সেই প্ৰক্ৰিয়াটো সেইসময়তে আমি কৈছিলোঁ এইটো আচলতে ঠিক নাছিল কাৰণ যেতিয়ালৈকে সংবিধানত শৰণীয়া কছাৰী হিচাপে বা কছাৰী শৰণীয়া যেনেকৈ সোণালী কছাৰী কৰা হ'ল চিডলিং কৰা নহয় তেতিয়ালৈকে এইটো কেতিয়াও বৈধ নহয় যাৰ কাৰণে শৰণীয় কছাৰীসকলে বড়ো কছাৰী হিচাপে ইমান দিনে চাৰ্টিফিকেট লৈ আছিলে আৰু এই সমস্যাটো গৈ গৈ সমাধানৰ কাৰণে আমি বিগত বৰ্ষ সোণোৱাল চৰকাৰ ডাঙৰীয়া সময়ত আমি যি এটা প্ৰচেছ চলাইছিলোঁ সেইটো আহি আজি আমাৰ হিমন্ত শৰ্মা ডাঙৰীয়াৰ কেবিনেটে তেওঁলোকৰ চৰকাৰে অলৰেডি দিল্লীত পঠাইছে আৰু যি আচলতে পঠাইছে যে শৰণীয়া কছাৰীসকলক কছাৰী শৰণীয়া হিচাপে কেন্দ্ৰীয় লিষ্টত অন্তৰ্ভুক্ত কৰাৰ কাৰণে আৰু আমি আশা কৰোঁ যে অহা অধিৱেশনত এইটো যদি ভালে ভালে পাৰ্লিয়ামেণ্টলৈ আহে সেইটো পাছ হোৱাৰ পিছত এই সমস্যাখিনি নাথাকিব তেতিয়ালৈকে থাকি যাব আৰু এতিয়া আহিল ইয়াত বহুতে সুধিছে আমাক প্ৰশ্ন ইয়াত কাৰোবাৰ ভুল আছে নেকি মই সেইকাৰণে কৈছিলোঁ যে মই এটা লেখা লিখিছিলোঁ যে আমাৰ অসম চৰকাৰে একদম এডভকেট জেনেৰেলৰ পৰা বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টবিলাকত বহু মানে দৰমহা দি কেনে বহু এনেকুৱা বিশেষজ্ঞ ৰাখি থৈছে তাৰপিছতো এই ধৰণৰ ভুলটো কেলেই হ'ল জানি বুজি কৰিলে নেকি ইয়াত প্ৰশ্নবোধক চিন্ত সদায় আছে মোৰো আছে সেইকাৰণে মই আজি আপোনালোকৰ জৰিয়তে যিহেতু ইয়াত আমাৰ ট্ৰাইবেল মিনিষ্টাৰ ডাঙৰী আহিব তেখেত আৰু অসম চৰকাৰক আমাৰ এইটো আবেদন যে এইখিনি যিখিনি ভুল ত্ৰুটি হৈছে এইখিনি শুধৰণি কৰি ইমিডিয়েট ফ্ৰেছ নটিফিকেশ্যন কৰিব লাগে যাতে ডি এমবিলাকে যিবিলাক একচেপ্ট কৰা নাই বা বিভিন্ন ডিপাৰ্টমেণ্টবিলাক একচেপ্ট কৰা নাই সেইবিলাক যাতে একচেপ্ট কৰিব লাগে আৰু মই আপোনালোকৰ জৰিয়তে যিসকল বৰগছাৰী হিচাপে শৰণীয় চাৰ্টিফিকেট লৈ আছিলে তেওঁলোকক যিসকলে একচেপ্ট কৰা নাই এই গোটেইখিনিক তেওঁলোকে হয় শুধৰণি হওক নহ'লে কিন্তু তেওঁলোকৰ ব্যক্তিগতভাৱে তেওঁলোকক আমি আদালতৰ কাঠগড়াত লৈ আহিম কাৰণ এইটো তেওঁলোকৰ অধিকাৰ নাই যিসকলক তেওঁলোকে নিজে চাৰ্টিফিকেট দিছে এজ এ বৰগছাৰী হিচাপে তেওঁলোকৰ কোনো খেলিমেলি হোৱা নাই আৰু এই কথাটো লৈ অলৰেডি জনকলালেন কোম্পানীয়ে আমাৰ বিৰুদ্ধে পাঁচটা কেছ কৰিছিলে তেওঁলোকে হাইকোৰ্টত দুটা কেছ আছিলে ইলেকশ্যন পিটিশ্যন অলৰেডি শুদ্ধৰ কেছটো আমি হাইকোৰ্টত জিকিছোঁ সুপ্ৰিম কোৰ্টত জিকিছোঁ 19 হাইকোৰ্টত জিকিছোঁ সুপ্ৰিম কোৰ্টত পেণ্ডিং হৈ আছে এছ টি কমিশ্যন আমাৰ সম্পূৰ্ণ জবাব দিয়া আছে কেৱল তেওঁলোকে আমাক ডিক্লেয়াৰ দিব লাগে লোকসভা নিৰ্বাচনত আপোনাৰ দলৰ ভূমিকা কেনেকুৱা হ'ব চাওক বৰ্তমান আপোনালোকে জানে যে অসমত মই বিশেষ নাই আজি আহিছোঁ আৰু আমি 22 গুচি যাম মধ্যপ্ৰদেশ মহাৰাষ্ট্ৰ ছত্তীশগড় আৰু ৰাজস্থান আৰু তেলেংগানা বিশেষকৈ নেক্সট 23 কেইবাখনো ষ্টেটত ইলেকশ্যন আছে তাৰ ভিতৰত আমি 3-4 যিখন ষ্টেট আছে য'ত আদিবাসী বেছিকৈ আছে তাৰ লগত এছ চি আছে ৰিজাৰ্ভ যিবিলাক ছিট আছে সেই ঠাইবিলাকত আমি ইলেকশ্যনৰ কাৰণে যোজনা চলাইছোঁ আৰু আমি আশা কৰোঁ যে এই গণসুৰক্ষা পাৰ্টি যাতে এটা সময়ত সোনকালে ৰাষ্ট্ৰীয় দল হিচাপে স্বীকৃতি পায় আৰু প্ৰতিটো ষ্টেটত যাতে তেওঁলোকৰ চৰকাৰ চলাৰ ক্ষেত্ৰত তেওঁলোকৰ ভাগিদাৰী এটা থাকে আৰু আদিবাসী বুলি কোৱাৰ লগে লগে তেওঁলোকক ট্ৰাইবেলেই বুজায় আৰু বিশেষকৈ আপোনালোকে জানে যে ভাৰতীয় সংবিধানত ছ'চিয়েল জাষ্টিছ বা বিভিন্ন কাৰণত মূলসুঁতি অনাৰ কাৰণে এই আদিবাসী বা এছ চিসকলক তেওঁলোকক আৰক্ষণৰ আঁতৰত অনা হৈছিলে পলিটিকেল আৰক্ষণ প্ৰায় 74 আছে 84 ছিট এছ চিৰ কাৰণে ৰিজাৰ্ভ আছে 47 ছিট এছ টিৰ কাৰণে ৰিজাৰ্ভ আছে আৰু আমি আশা যে এই সমষ্টিবিলাকৰ ভিতৰত আমি কমেও 60-70 বেছি ছিট ইলেকশ্যন খেলি এইবাৰ যাতে 30-40 ছিট আমি এমপিত ল'ব পাৰোঁ তাৰ ভিতৰত আমি কোকৰাঝাৰ সমষ্টি থাকিব মঙলদৈ প্লাছ ওদালগুৰি কাৰণ ওদালগুৰি হোৱাৰ সম্ভাৱনা 100% আছে তাৰপিছত আমি আছে কি কয় ডিফু সমষ্টি এই সমষ্টিবিলাক আমি ইলেকশ্যন খেলিম ইতিমধ্যে শ্বিলং আৰু তুৰা অৰুণাচলৰ দুটা সমষ্টি এনেকুৱা ধৰণে বিভিন্ন জেগাত নৰ্থ ইষ্টত এনেকুৱা প্ৰস্তুতি চলি আছে অলৰেডি বেংগলৰ প্ৰায় 12 ছিটত আমাৰ তৈয়াৰী চলি আছে এনেকুৱা ধৰণে প্ৰায় 100 ছিটত আমাৰ প্ৰস্তুতি চলি আছে আৰু আমি ভাবোঁ কমচে কম 60-70 সমষ্টিত আমি একদম জিকিব পাৰি ইলেকশ্যন খেলিব পাৰিম গতিকে মই ৰাইজক বিনম্ৰ অনুৰোধ জনাইছোঁ বেছি খৰখেদা কোনো কৰাৰ দৰকাৰ নাই ইলেকশ্যন ইলেকশ্যন টাইমতে হ'ব আৰু নৱশৰণে সদায় ৰাইজৰ লগত আছে ৰাইজৰ লগত থাকিব
আৰু অকল আমাৰ বিটিচি বা হৰণীয়া সমস্যা বুলি নহয় অসমৰ যিমানবিলাক দলতা সমস্যা আছে, মই আগতেও কৈছোঁ যে অহা ছাব্বিছত আকৌ ইলেকশ্যন আহি আছে, 10 বছৰৰ কাৰণে আমি নিজেই কৈছিলোঁ যে বিজেপি শাসনত গাড়ীত দিয়াটো ভাল, কিন্তু 10 বছৰৰ ভিতৰত তেওঁলোকে যদি অসমীয়া জাতি জনগোষ্ঠীবিলাকৰ অসমৰ জাতি জনগোষ্ঠীবিলাক আশা আকাংক্ষা পূৰণ কৰিব নোৱাৰে, বিশেষকৈ মই বেলেগ নকওঁ, আজিৰ দিনত সকলোতকৈ ডাঙৰ সমস্যা মানে মূল্যবৃদ্ধি, কাৰণ সেইমতে ৰাইজৰ পইচাটো কিন্তু পোৱা নাই বা ইনকামটো হোৱা নাই, দ্বিতীয়তে কোনো ৰোজগাৰ নাই, আমি কাৰোবাক 10,000-20,000 টকা দিয়া তেওঁক যদি আমি 10-20-30 বছৰ কাৰণে এটা চাকৰি দিব পাৰিলেহেঁতেন বা সংস্থাপন এটা দিব চাকৰি সংস্থাপন দিব পাৰিলেহেঁতেন ভাল কথা আছিলে, তাৰহ'লে তেওঁলোকে কিছু বেলেগ বেলেগ কামত লাগি আছে, এই বিষয়ত মই এতিয়া এখন আকৌ সময় আহিব নিশ্চিতভাৱে ক'ম, কিন্তু এটা কথা ঠিক যে অসমক মানুহখিনিক আমি কিমান সচ্ছল কৰিব পাৰোঁ কিমান ভাল কৰিব পাৰোঁ এইটো আমাৰ সদায় প্ৰয়াস আছে, মই আহি থকা দিনত আমি এই ধৰণৰ এটা এজেণ্ডা লৈ আমি ফুল ফ্লেজ এজেণ্ডা লৈ আহিম, আমি মই আগতেই কৈছোঁ যে আমি কোনো জাতি ধৰ্মৰ মানুহ নহয়, আমি নন ক্ৰিমিনেল নন ৰেচিয়েল মানুহ, আমি সকলো মানুহৰ ভাল হোৱাটো বিচাৰোঁ মংগল আৰু চেয়াৰমেন মোৰ জ্যেষ্ঠ ভাতৃ সম জনজাতি পৰিক্ৰমা